এয়া দৃশ্য ইতিমধ্যে মোৰ সতীৰ্থই দেখাইছে কেনেদৰে আসলে বাহনসমূহ বিকল হৈ পৰিছে। এয়া এককাল পৰ্যন্ত পানী হৈছে যি সাৰ্ভিস ৰোড আছে নালাপাৰা, এই নালাপাৰাৰ পৰা পোনপটীয়া দৃশ্য দেখাই আছো। কাৰোবাৰ যিসমূহ বাহনসমূহ আছে, বাহনসমূহ যি হাইৱে আছে, সেই হাইৱেসমূহৰ পৰা তেওঁলোকে যিহেতু বানপানী হোৱাৰ ফলত বহুত ধৰণৰ ট্ৰেফিক জাম হৈছে আৰু ট্ৰেফিক জামৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে তেওঁলোকৰ বাহনসমূহ পুনৰ আকৌ তেওঁলোকৰ দিশে আচলতে তেওঁলোক গতি কৰিছে। এয়া পৰিৱেশ নালাপাৰাৰ পৰা দেখাইছো, যিহেতু বহু লোক আছে, কাৰণ কিছু লোকৰ হয়তো বাহনসমূহ বিকল হৈ পৰিছে, কিছু লোকৰ আসলে তেওঁলোক পানীত অহাৰ ফলত বাহনসমূহ বিকল হৈ পৰিছে আৰু লগতে যি তেওঁলোক গন্তব্যস্থান, সেই গন্তব্যস্থানলৈ যাব পৰা নাই। দৃশ্য পোনপটীয়াকৈ দেখাইছো কেনেধৰণৰ এক পৰিৱেশ, হাহাকাৰময় পৰিৱেশ আসলতে গুৱাহাটী মহানগৰীটো এতিয়া বিৰাজমান হৈ আছে। এয়া পৰিৱেশ দেখাইছো কেনেদৰে এককাল পানীত এনেদৰে বাইকখন নিজৰ বাহনখন তেওঁলোকে লৈ আহিব লগা হৈছে। এয়া হৈছে গুৱাহাটী মহানগৰী আসলতে যি আটক ধুনীয়াকৈ সজোৱা বা যি গুৱাহাটী মহানগৰীক আসলতে বিভিন্ন সময়ত কোৱা যায় যে মহানগৰী উন্নয়ন কৰা হৈছে। এয়াই উন্নয়নৰ ফুপুলা স্বৰূপ ইতিমধ্যে দেখা পোৱা গৈছে। এজাক বৰষুণ দিলেই গুৱাহাটীৰ অলিয়ে গলিয়ে হওক বা বিভিন্ন প্ৰান্তত আসলতে এনেদৰে বৰষুণ কৃত্ৰিম বানৰ প্ৰকোপ ইতিমধ্যে বৃদ্ধি পাইছে। চাৰিওফালে আসলে নলা নৰ্দমাসমূহ চাফা নকৰাৰ ফলতে এইবিলাক হৈছে। আৰু যিহেতু কিছু লোক আছে, তেওঁলোকৰ সৈতে কথা পাতিম, কাৰণ অফিচ কাছাৰীলৈ তেওঁলোক যাবলৈ ওলাইছে। আপুনি অফিচলৈ যাবলৈ ওলাইছে? হয়। কেনেকুৱা ধৰণৰ পানী, কেনেকুৱা দেখিছে? এতিয়া এইখিনিত বহুত পানী, যথেষ্ট পানী দেখা পাইছোঁ। গতিকে হাইৱে ইফালৰ গাড়ীখিনি ৰিটাৰ্ণ হৈ এনেকৈ গুচি গৈ আছে। এনেকুৱা সময়ত মানে বহুত আমাৰ অসুবিধাৰ সৃষ্টি হয়। স্কুল কলেজ, এতিয়া বাৰু স্কুল ছামাৰ ভেকেশ্যন চলি আছে, ঠিক অফিচ টাইমতে হওক বা যিকোনো টাইমতে হওক, আজিকালি মানে গুৱাহাটী মহানগৰীত আহিবলৈ মানুহে ভয় কৰা হৈছে, কাৰণ এজাক বৰষুণতে যেনেকুৱা কৃত্ৰিম বানৰ সৃষ্টি হৈছে, যথেষ্ট অসুবিধাৰ সৃষ্টি হয় আমাৰ। হয়, যিহেতু ইতিমধ্যে তেওঁ মন্তব্য কৰিছে আৰু যিহেতু কৈছে বাহনসমূহ তেওঁলোকৰ বিকল হৈছে, কোনোবা হয়তো নিজৰ অফিচ কাছাৰীলৈ তেওঁলোক যাবলৈ ওলাইছে। এজন আছে, তেওঁৰ লগত কথা পাতিম। আপোনাৰ বাইকখন চাগে ষ্টাৰ্ট বন্ধ? কি ক'ব আচলতে বৰষুণ এজাক আহিলে সকলোৰে চিন্তা হৈ পৰে, গুৱাহাটী কোনটো দিশত আচলতে আমি কি ক'ম, বৰষুণলৈতো পানী হ'ব আৰু একচুৱেলি নালাবিলাক চাফ হোৱা নাইতো। নালাবিলাকৰ যদি চাফ হৈ যায় তেতিয়াহ'লে পানীখিনি এনেই কমি যাব। এতিয়া কেনেদৰে যাব? আপোনাৰ বাহনখন বিকল হৈ চাওঁ কি হৈ আছে এতিয়া, উপায়টো দেই আৰু। এয়া হৈছে গুৱাহাটী মহানগৰীৰ যি দৃশ্য আচলতে প্ৰতিটো বৰষুণ, প্ৰতিজাক বৰষুণৰ পাছতে এনেদৰে দেখা পোৱা যায়। আৰু এয়া যিসকল তেওঁলোক নালাপাৰাত আছে, নালাপাৰা ইতিমধ্যে তেওঁলোক নিজৰ অফিচ কাছাৰীলৈ যাবৰ কাৰণে তেওঁলোক ওলাই আহিছে। আৰু এয়া পৰিৱেশ দেখাইছোঁ মোৰ সতীৰ্থই, যিহেতু ক'ব লাগিব যে যি হাইৱে আছে, সেই হাইৱেলৈ এতিয়া এই পানীসমূহ আচলতে নিগৰি ইতিমধ্যে নেশ্যনেল হাইৱেলৈ আহিছে আৰু বাহনসমূহ ইতিমধ্যে বিকল হৈছে। আৰু যদি আমি তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম। দাদা, অফিচলৈ যাইছে? অফিচলৈ যাব ওলাইছে। এতিয়া স্কুটিখন বেয়া হৈছে? স্কুটিখনৰ মানে পানী সোমাই কেনে পুৰা বেয়া হৈ গৈছে। পানী সোমালে কি ক'ব বিচাৰিব? এইটো সাধাৰণ কথা নিচিনাই হৈ পৰিছে বানপানী চাৰিওফালে। বানপানী চাৰিওফালে এইটো এইবিলাক চৰকাৰে ভালকৈ চকু দিব লাগে এইবিলাক পৰিৱেশৰ। চৰকাৰ ক্ষেত্ৰত কি নিৰ্বাচন যায় আহে, প্ৰত্যেকবাৰে তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে, মানে ক'ব গ'লে তেখেতলোকে কোনো দেখি কেনে মানে কামবিলাক কৰিব ইচ্ছা কৰা নাই আৰু মোৰ হিচাপত। চব বুজি পায়, সিহঁতে বুজি পায়ো একো কামখিনি ফৰৱাৰ্ড কৰা নাই, কিয় কি সাধাৰণ মানুহে অসুবিধাৰ মাজত ভুগি আছে। চৰকাৰবিলাকৰতো আৰু এইবিলাক অনুভৱ নাই। আৰু আগলৈ গ'লে আৰু বানপানী হৈছে। আপুনি খানাপাৰাৰ পৰা আপ টু জালুকবাৰী গ'লে লালমাটি, বিহাৰবাৰী, নালাপাৰা, লখৰা, গড়চুক, বৰাগাঁও আপ টু চবতে আপুনি পানী পাব। আটাইতকৈ সৰু গৰীব ঘৰৰ সাধাৰণ মানুহখিনি ভুক্তভোগী হৈছে এই চৰকাৰৰ পৰা।